आज मैं आप लोगों को एक सुंदर गेट टुगेदर पार्टी दिखाने वाला हूँ हलिया रिफाइनरी में। जो आसामी सोसाइटी है माने अखम खमाज, इस खमाज ने आज एक बढ़िया पार्टी ऑर्गेनाइज किया, फेयरवेल कम वेलकम मीटिंग। इस प्रोग्राम होने जा रहा है हलिया रिफाइनरी की ऑफिसर्स क्लब में, इस क्लब में, और थोड़े ही देर बाद इस पार्टी को अंजाम दिया जाएगा। मैं कोशिश करूंगा इस पार्टी का सारा कार्यक्रम आप लोग को दिखा सकूं। ठीक है दोस्तों, चलिए आज ये सुंदर सा कार्यक्रम हम लोग देख ले। चलिए देखिए दोस्तों, इसी ऑफिसर्स क्लब के डाइनिंग हॉल में ये प्रोग्राम होने जा रहे हैं दोस्तों। देखिए सारा प्रबंध हो चुका है। এই বন্ধুসকল, দেখিছে আমাৰ যি আজি কাৰ্যসূচী কণ্টেক্ট পিছতে আমি আৰম্ভ কৰিম, তাৰ আগতে আজিৰ এই অনুষ্ঠানৰ যোন যিকগৰাকী মহিলাই উদ্যোগী, মানে তেওঁলোকৰ উদ্যোগতে আজি এক সুন্দৰ অনুষ্ঠান হ'বলৈ যায় আছে, তেওঁলোকৰ অলপ ইণ্টাৰভিউ লৈ লওঁ। এয়া দেখিছে ৰীতা শইকীয়া মিছেছ, এয়া মিছেছ পল্লৱী সোণোৱাল ডাঙৰীয়ানী, দুয়োগৰাকীক দেখিছে সুন্দৰ ড্ৰেছ পিন্ধি আহিছে, চাওক কি ধুনীয়া দেখিছে। এতিয়া আপোনালোকে কওক, আজিৰ এই অনুষ্ঠানটো অনুষ্ঠিত কৰি আপোনালোকৰ কেনেকুৱা ফিলিংছ হৈ আছে? অনুভৱ ভালেই লাগিছে, সকলো আহি পোৱা নাই, এতিয়ালৈকে আহি পোৱা নাই, ভাল লাগিব। হয়, আৰু আমাৰ আজি ৱেলকাম আৰু ফেয়াৰৱেল দুইটা পাৰ্ট দুইটাই আছে। হয়, আৰু দেখো কি হয়, ভাল হ'ব, নিশ্চয় ভাল হ'ব, কাৰণ আপোনালোকে কৰিছে এটা মহিলা শক্তি, হয় মহিলা শক্তিয়ে কৰা কাম সদায় ভাল হয়। এ পল্লৱী মেডাম, কিবা অলপ ক'ব আপুনি? ভাল লাগিছে, হয় অৰ্গেনাইজ কৰি সবে আহিব, হয় তেল সবকে লগ পাম, হয় সুন্দর, এলোকে আশা করেছে সুন্দর প্রোগ্রাম হব, আর নিশ্চয় সুন্দর প্রোগ্রাম হবই। এ আমার নিউ কামার মৃণাল বসুমতারি স্যার, তেখেতে বঙাইগাঁও রিফাইনারির পর ট্রান্সফার হয়ে আছে হলদিয়ালৈ, তেখেতক আমি ওয়েলকাম করিম। আর তেখেতের লগত বহি আছে আমার জয়দীপ সোণোৱাল স্যার, জয়দীপ সোণোৱাল স্যার আমার এই কমিটিখনের বর্তমান প্রেসিডেন্ট, ঠিক আছে। গতি বসুমতারি স্যারে আজির এই অনুষ্ঠানত আমি যে ওয়েলকাম করিম, তেও আহি এটা স্টার্ট হওয়াই নাই, স্টার্ট হব, তার আগতে তেখেতর পর অল্প জানি লও, হলে রিফাইনারি জয়েন করি স্যার, আপনার কেনেকুয়া লাগিছে? ইটস এ নিউ এক্সপিরিয়েন্স, হয় এইটো ভালে লাগিছে মোর, হয় কামৰ ক্ষেত্রত স্পেশালি, হয় মোটো ঠিকই লাগিছে, ঠিক আছে, এতিয়া লগে অ্যাডজাস্ট হবলৈ চেষ্টা কৰি আছো, হয় সাউ কেনেকুয়া যায়। আজি সভা দিবসটি আমার হলিয়াবাদী অসম সমাজৰ সমূহ সন্মানীয় বন্ধু বান্ধবীসকল, আৰু লগতে সভাত উপস্থিত সন্মানী ভাইটি ভণ্টীসকল, আজি এক বিশেষ কাৰণত আমি এই সভাৰ আয়োজন কৰিছোঁ। বিশেষ কাৰণটো হৈছে দুটা, এটা হ'ল আমাৰ মাজৰ পৰা সুদীৰ্ঘ পাঁচ বছৰ কাল, মানে 2017 চনত বঙাইগাঁৱৰ পৰা ট্ৰেঞ্চফাৰ হৈ আহিছিলে শ্ৰীযুত গৌতম চন্দ্ৰ ৰয় ডাঙৰীয়া আৰু ভূপেন্দ্ৰ চন্দ্ৰ কলিতা ডাঙৰীয়া, তেওঁলোকে বিগত পাঁচ বছৰ হলদিয়া রিফাইনারিত তেওঁলোকৰ কর্মময় জীবন অতিবাহিত করার পিছত কোম্পানির পলিসি হোক বা তেওঁলোকৰ ইচ্ছা মতেই হোক, বেক টু পেভিলিয়ন, এজন বঙাইগাঁও রিফাইনারি আর এজন গুৱাহাটী রিফাইনারি যাব। মৃণাল বসুমতারী স্যার, তেখেতে বঙাইগাঁৱৰ পৰা আমাৰ হলদিয়া রিফাইনারিত আহি এতিয়া মেইনটেনেন্স হিসেবে জয়েন করেছে, দুগৰাকী একদম সৰু সৰু ল'ৰা, তেওঁলোকে বদলি হৈ অহা নাই, তেওঁলোকে আহি হলদিয়া ডাইৰেক্ট জয়েন করেছে অসমৰ ল'ৰা, আৰু এজন বাল্মীকি বুলি শুনিছো, রঞ্জিত বাল্মীকি, তেখেতো আছে, তেওঁলোকক আমি এই হিচাপতে আমাৰ অসমীয়া সমাজত ওয়েলকাম জনাম, আৰু অনাগত দিনবিলাকত তেওঁলোকক আমাৰ অনুষ্ঠান প্ৰতিষ্ঠানবিলাকত জড়িত কৰিম, ঠিক আছে। কণ্টেক্ট পিছতে আমি সভাৰ কাৰ্যসূচী আৰম্ভ কৰিম, ঠিক আছে বন্ধুসকল, আপোনালোকে ধৈৰ্য সহকাৰে নিজৰ নিজৰ আসনত বহি থাকক, আমি কণ্টেক্ট পিছতে আমাৰ অনুষ্ঠান আৰম্ভ কৰিম, ঠিক আছে। আমি শুনিছোঁ নিৰ্ধাৰিত যিটো সময় আছে তাতকৈ অলপ দেৰিকৈ কৰাৰ কাৰণে আমি প্ৰথম ওয়েলকাম কৰি লওঁ, ঠিক আছে, ওয়েলকাম কৰি আমাৰ অনু অলপ মোৰ লগত সহযোগ কৰিব, আৰু ভৱানী আছিলে মঞ্চলৈ আহিব অনুৰোধ জনাইছো, আৰু আচ্ছা এয়া আমাৰ মৃণাল বসুমতাৰী স্যার, বঙাইগাঁও ৰিফাইনেৰীৰ পৰা আহি যে মেণ্টৰ হিচাপে হলিয়া ৰিফাইনেৰীত জয়েন কৰিছে, যোনকি হাত চাপৰি হৈ যাব লাগে, অনাগত তেওঁ উদ্যোগ হ'ব দিয়ে। আচ্ছা মৃণাল বসুমতাৰী স্যারক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব আমাৰ ফুলৰ দোপাতে সম্বৰ্ধনা কৰিব আমাৰ
আজি সমাজৰ প্ৰেছিডেণ্ট জয়দীপ সোনোৱাল স্যার তেখেতক অনুৰোধ কৰিছো বসুমানে স্যারক এটি ফুলৰ টোপাৰে সন্মানিত কৰিব তালি হল আচ্ছা কৰি থ্যাংক ইউ এবাৰ স্যার ৰ'ব ঠিক আছে এই
Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. Oh, I am restricted, fixed upon the web. I need to kick the habit that my mind is breathing in. Break out, I've got to see. Spent all my life holding all of it closely. I played it innocent, a feel of discontent. I'm finally facing it all. Fearless.
दोस्तों प्लीज लाइक शेयर एंड सब्सक्राइब माय चैनल।